Or Hilhakur Usset Stolit, Congress or Protinity Doll. Debo Proto Hoyker Natrit dot Hilhakut Congress or Doll to go posted high. On Solbaki with the Mopinima Corre Congress or Doll to a Mukimontri Kotur Homalosona Debo Proto Hoyker. Congress Doll to go posted Holgoy, Usset Stolit, Hilhakochetu, Usset Soliase, Arbuluk or Corbari, Hangidia Hose, Ekmatro, Guanti Kriman Boni Rutorbabe, and a behave for a Kebulia Qua Hose. আৰু মুখ্যমন্ত্ৰী কৈছে যে মহানগৰীৰ স্বাৰ্থত সমগ্ৰ গুৱাহাটীবাসীৰ স্বাৰ্থত এই পদক্ষেপটি গুৰুত্বপূৰ্ণ সেই সময়তে কিন্তু কংগ্ৰেছ দলে ইয়াৰ এক প্ৰকাৰ বিৰোধিতা কৰিছে দেৱব্ৰত হৈকৰ নেতৃত্বৰ হিৰখাকত কংগ্ৰেছৰ দলটো গৈ উপস্থিত হয় আৰু অঞ্চলবাসীৰ সৈতে মত বিনিময় কৰে কংগ্ৰেছৰ দলটোৱে মুখ্যমন্ত্ৰীক কঠোৰ সমালোচনা কৰিলে দেৱব্ৰত হৈকৰ এটা কাংকাৰিয়া লেগ আছে লেকৰ নিছনা ইয়াত কিবা কৰিব বুলি কৈছে অৰ্থাৎ তেখেতে গুজৰাট মডেল ফলো কৰিব বিচাৰিছে আৰু অন্ধৰ নিছনাকে যিকোনো ৰাজ্যৰ মডেল ফলো কৰাটো অসমৰ বাবে হানিকাৰক হ'ব দুদিন আগত এজন বিষয়া আহি কৈছিল যে এটা সীমা নিৰ্ধাৰণ কৰি দিছিলে ৰঙা ফ্লেগ দি যে ইয়াৰ আগত উচ্ছেদ কৰা নহয় কিন্তু ইয়াত বহুত ভুক্তভোগীয়ে কৈছে যে এক ৰাতিৰ ভিতৰতে তেওঁলোকে সেই সিদ্ধান্ত বদলাই দিছে যাৰ ফলত মানুহবিলাকে নিজৰ প্ৰয়োজনীয় হা সম্পত্তি নথিপত্ৰ একো তেওঁলোকৰ বাসস্থানৰ পৰা উলিয়াই নিব নোৱাৰিলে আৰু যাৰ ফলত এটা অতি দুৰ্ভাগ্যজনক দুখ লগা পৰিস্থিতি হৈছে অন্য বহুত স্থান আছে যেনেকৈ আমাৰ বাহিনী নৈ বা অন্যান্যবিলাক সেইবিলাকত ইয়াত আমাৰ জহানগৰত সৌৰভনগৰ বা আমাৰ দুই চাৰিজন বিধায়কো এনেকুৱা ডিছপুটেড লেণ্ডত আছে ইয়াত আজমল ডাঙৰীয়াৰ মাটি আছে বুলি কৈছে যিটো উচ্ছেদ কৰা হোৱা নাই এইবিলাক প্ৰথমতে তেওঁলোকে যিসকল আইনৰ কাষ চাপিব পৰা শক্তিশালীসকলক প্ৰত্যাহ্বান জনাব লাগে নিৰীহ মানুহক প্ৰত্যাহ্বান জনাই এনেকৈ বুজিয়াটো ভোগাব নালাগে এইটো অতি দুৰ্ভাগ্যজনক আনফালে হেলিকপ্টাৰেৰে গুৱাহাটীৰ